হেল্ল' বন্ধুসকল আৰু বান্ধৱী সকল, আজি আপোনালোকক এটা ভাল খবৰ দিব বিচাৰিছোঁ। আমাৰ নগাঁও বৰবাজাৰত এটা নাৰ্ছিং ৰুম খুলিছে, এয়া চাই লওক। এইটো নাৰ্ছিং ৰুম হয়, আপোনালোকক মই গোটেইখিনি ভিডিঅ'ৰ মাজত দেখাই আছোঁ। আপোনালোকে মনোযোগ দি পেলাই ভিডিঅ'টো চাই থাকোঁ। মই ভিডিঅ'টো এতিয়া আৰম্ভ কৰি আছোঁ। আমাৰ নগাঁও বৰবাজাৰৰ নাৰ্ছিং ৰুমখিনি আপোনালোকক গোটেইখিনি দেখাব পাৰিছোঁ। মোৰ ভিডিঅ'টো আপোনালোকে যিমান পাৰে সিমান শ্বেয়াৰ কৰক। মোৰ ভিডিঅ'টো ভাল লাগিলে অৱশ্যই লাইক আৰু শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে পাহৰি নাযাব। ছাবস্ক্ৰাইব কৰিলে সবৰ আগতে মোৰ ভিডিঅ'টো পাই থাকিব। মই ভিডিঅ' আজি ইয়াতে কৰিলোঁ। ধন্যবাদ।